নমস্কাৰ এটা বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ৰাজশ্ৰী এ টি এম কাৰ্ড ব্যৱহাৰ কৰোঁতে এতিয়াৰ পৰা সাৱধান হওক আপুনিও নহ'লে কোনো প্ৰবঞ্চকে আপোনাৰ পৰাও লুটি নিব পাৰে টকা আৰু এই মুহূৰ্তত জনাইছে এটা বিশেষ খবৰ জুৰিয়াত মহিলা প্ৰবঞ্চকে লুটি নিলে পোন্ধৰ হাজাৰ টকা আৰু জুৰিয়াৰ ষ্টেট বেংকৰ এ টি এমত সংঘটিত হৈছে এই ঘটনাটো এই মুহূৰ্তত আৰু ধিংবৰী চাপৰি গাঁৱৰ আটাবোৰ ৰহমানে ভাতৃ তাফাজুল ইছলামৰ এ টি এম কাৰ্ডখন লৈ আহিছিল ধন উলিয়াবলৈ আৰু পূৰ্বৰ পৰা এ টি এমটোত প্ৰবঞ্চক মহিলাগৰাকী ৰৈ আছিল আৰু এ টি এমৰ নিয়ম সলনি হোৱা বুলি আটাবোৰৰ পৰা এ টি এম কাৰ্ডখন লৈছিল এই প্ৰবঞ্চক মহিলাগৰাকীয়ে আৰু প্ৰায় পোন্ধৰ হাজাৰ টকা উলিয়াই পলায়ন কৰে প্ৰবঞ্চক মহিলাগৰাকীক প্ৰবঞ্চকে লুটি নিলে পোন্ধৰ ষ্টেট সংঘটিত হৈছে এই ঘটনাটো আৰু মোবাইলৰ মেছেজ যোগে গম পোৱাৰ পিছত আৰক্ষীৰ শৰণাপন্ন হয় ভুক্তভোগী এটাবোৰ আৰু মহিলা প্ৰবঞ্চকে লুটি নিলে পোন্ধৰ হাজাৰ টকা এতিয়াৰ পৰা এ টি এম কাৰ্ড ব্যৱহাৰ কৰোঁতে সাৱধান হ'ব হ'ব হ'ল আপুনিও কিয়নো এইবাৰ মহিলা প্ৰবঞ্চকে লুটি নিলে এ টি এমৰ পৰাই পোন্ধৰ হাজাৰকৈ টকা আৰু জুৰিয়াৰ ষ্টেট বেংকৰ এ টি এমত সংঘটিত হৈছে এই ঘটনাটো আৰু ধিংবৰী চাপৰি গাঁৱৰ আটাবুৰ ৰহমানে ভাতৃ তাফাজুল ইছলামৰ এ টি এম কাৰ্ডখন লৈ আহিছিল ধন উলিয়াবলৈ আৰু এই এ টি এমটোত পূৰ্বৰে পৰা ৰৈ আছিল মহিলা প্ৰবঞ্চকগৰাকী আৰু এ টি এমৰ নিয়ম সলনি হৈছে বুলি আটাবোৰৰ পৰা এ টি এম কাৰ্ডখন লৈছিল প্ৰবঞ্চকগৰাকীয়ে আৰু প্ৰায় পোন্ধৰ হাজাৰ টকা উলিয়াই পলায়ন কৰে ইয়াৰ পাছতে প্ৰবঞ্চক মহিলাগৰাকীয়ে আৰু মোবাইলৰ মেছেজ যোগে যেতিয়া গম পালে আটাবোৰ ৰম আনে আৰু ইয়াৰ পাছতেই আৰক্ষীৰ শৰণাপন্ন হৈছে ভুক্তভোগী আটাবোৰ আৰু তেওঁৰ ভাতৃ তাফাজুল ইছলামৰ এ টি এম কাৰ্ডখন লৈ আহিছিল ধন উলিয়াবলৈ আৰু এই এ টি এমটো পূৰ্বৰে পৰা ৰৈ আছিল মহিলা প্ৰবঞ্চকগৰাকী আৰু এ টি এমৰ নিয়ম সলনি হোৱা বুলি কৈ আটাবোৰৰ পৰা এ টি এম কাৰ্ডখন লৈছিল প্ৰবঞ্চক গৰাকীয়ে ইয়াৰ পাছতে পোন্ধৰ হাজাৰ টকা উলিয়াই পলায়ন কৰে এই মহিলা প্ৰবঞ্চক গৰাকী

অহাৰ পিছত মানে সি নজনাতকৈ মাইকী এজনে মানে সি দেখো শিকাই দিব ভাবি সি মানে কিবা উল্টা পাল্টা কৰি এ টি এমটো চুৰ কৰি পেলালে চুৰ কৰি পিছত পাঁচ হাজাৰ টকা উঠাই ইয়াক ক'লে যে পাঁচ হাজাৰ টকা উঠাই আছোঁ সেই পইচাকেইটা লোৱা লোৱাৰ পিছত তাৰ হাতত যিটো এ টি এম আছিলে সেইকণ ইয়াৰ হাতত দি আৰু ইয়াৰ হাতত যিটো আছিলে সেইটো মানে চুৰ কৰি লৈ গ'ল আৰু টকা পোন্ধৰ হাজাৰ টকা লৈ সি গুচি গ'লগৈ

পনার টাকা কিও যেতে কোনবা লই গেল আমারও এটা আমি তো বেল মানে চেঞ্জ করে দিলে আর কি কইলে মানে কি মনে মানে অনক ওটা আমি তো বালকে মানে পয়সা টি উঠানো মানে জানা না ছিল আমার এত মানে এই আইকি সামনে মানে এইটা কইলই আপোনাক মানে শিকাই আছিলে মোক মানে শিকাই আছিলে আপুনি এটিএম টো হিল ললে হিল লৈ আপোনাৰ চেক্ৰেট নম্বৰটো তাক দিছিলে নেকি আপুনি অ কিয় টকা উঠাই দিব কাৰণে টকা উঠাই দিব কাৰণে পিছত পিছত মানে এই এটো মানে বদলি কৰি লৈ গ'ল আৰু কিমান টকা উঠাইছে 5000 টকা উঠাইছে বাকি 15000 টকা এই উঠাই লৈ গ'ল আপুনি 5000 পালে মই 5000 পালে আৰু হি মহিলা জনিয়ে 15000 টকা আৰু আপোনাৰ এটিএম টো লৈ গ'ল আপোনাক কোনটো এটিএম বেলেগ এটিএম দি থৈ গ'ল বেলেগ এটিএম মোৰ দি থৈ গ'ল এতিয়া আপুনি ইয়াত বহি আছে আহি পলাই হ্যাঁ টেনচনত আছে হ্যাঁ টেনচনত আছে দাদাজন